নমস্কার। হয় নমস্কার। মই আপোনাৰ বৰ্তমান পলাখবাৰী অঞ্চলৰ পলাখবাৰী বৰতাৰী অঞ্চলৰ এজন উন্নয়নশীল আৰু আদৰ্শ খেতিয়ক দীপক কলিতাৰ বাগানত আহিছোঁ। তেখেতে ইয়াত খুব ধুনীয়াকৈ বিভিন্ন প্ৰজাতিৰ বেঙেনা, আপোনাৰ জলকীয়া, বন্ধাকবি, ফুলকবি, ওলকবি আৰু আপোনাৰ লাও বিভিন্ন খেতি কৰিছে। তেওঁলোকৰ গোটেই খেতি দেখি আমি খুবেই আনন্দিত হৈছোঁ। আমি ইয়াত এটা পি এম কেশৱাই পইণ্ট দিছিলোঁ, যাৰ বিনিময়ত তেওঁলোকে ইমান ধুনীয়া খেতি কৰিবলৈ সক্ষম হৈছে। আগতে তেওঁলোকে খেতিবোৰ মানে কৰিব আগ্ৰহী আছিল যদিও তেওঁলোকে পানীৰ পৰ্যাপ্ত পৰিমাণ নোহোৱাৰ কাৰণে সিমান ধৰণে কৰিব পৰা নাছিল। এতিয়া মই তেখেতৰ লগত দুআষাৰ কথা পাতোঁ। নমস্কাৰ। হয় নমস্কাৰ। আপোনাৰ নামৰ পৰিচয়টো ক'ব? মোৰ নাম শ্ৰী দীপক কলিতা, আমাৰ বৰতাৰে। হয়। এতিয়া আপুনি এই চ'লাৰ পইণ্টটো যে পালে, এইটো কোনটো আঁচনিৰ অধীনত পাইছে আপুনি জানেনে? প্ৰধানমন্ত্ৰী কৃষি সিঞ্চয় আঁচনি যাব পাইছোঁ। এইটো এইটো পাইছে ন? হয় হয়। এই আঁচনিটো পোৱাৰ আগত আপুনি এই কি খেতি কৰিছিল তেতিয়া? তেতিয়া আমাৰ যেতিয়া মানে পানী হেৰিটো নাছিল, আমাৰ যোজনাটো নাছিল, তেতিয়া মানে কি আমি ধৰ যিখিনি মানে হেৰি পাব লাগে পানী সুবিধাটো, মানে সেনেকুৱা কৰিব পৰা নাছিলোঁ। তেতিয়া মানে পানী সুবিধাটো এতিয়া পালোঁ। এতিয়া পোৱাৰ পিছত বহুত উপকৃত হৈছে, এতিয়া বহুত পাইছোঁ আমি। তাৰমানে ধৰ এতিয়া যিখিনি আমি পানী দিব লাগে সেইটো বহুতখিনি পানী দিব পাৰিছোঁ। আৰু এতিয়া কি কি খেতি কৰিছে? এতিয়াতো আমাৰতো হেৰি আছে, বেঙেনা আছে, বন্ধাকবি আছে, বিলাহী আছে, ফুলকবি আছে, তাৰপিছত জলকীয়া আছে, লাও আছে, গোটেইবিলাকেই আছে আমাৰ এতিয়া। গোটেইখিনি খেতি কৰিছে দেখিছোঁ মই আপোনাক, খুব সুন্দৰকৈ ধুনীয়াকৈ খেতিখিনি কৰিছে। আপোনাৰ নিচিনা আদৰ্শ আৰু আপোনাৰ উন্নয়নশীল খেতিয়কে নিশ্চয় আমাৰ নতুন যুৱ সমাজকো অনুপ্ৰাণিত কৰিব বুলি আশা ৰাখিছোঁ। আৰু এতিয়া আপুনি নেক্সট আৰু আৰু আপুনি এপ্লাই কৰিছে নহয় জানো? আৰু আমি চাম আৰু আৰু পিছৰ পৰ্যায়ত আপোনাক কি দিব পাৰি। হয়। এইটো আপোনাৰ স্কিমটো পোৱাৰ পিছত সৰু সুৰা কিবা প্ৰব্লেম আহি থাকে, আমাৰ ডিপাৰ্টমেণ্টৰ মানুহখিনি সময়ত আহি থাকে, এইটো মানে আহি আছে আমাৰ মানে ফোন কৰাৰ পিছতো আহি আছে, মানে এনেও আহি আছে, আমাৰ চাই চাই যাই আছে, বিষয় কমছে আহি আছে, সকলো আহি থাকে ন? হয়। আৰু আপোনাৰ এতিয়া আপুনি কি ক'ব শেষত, কি ক'ব শেষততো? মই পলাখবাৰী চাব ডিভিজনৰ আমাৰ যিটো মানে সমূহ চাৰবৃন্দ মানে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, মানে মানে যিটো মানে দিয়াৰ কাৰণে আমাৰ উপকৃত হৈছে। তাৰ কাৰণে মানে আমাৰ যিটো মানে নতুন প্ৰজন্ম, তাৰ কাৰণে আমাৰ খেতি কৰাৰ কাৰণে আমাৰ বহুত মানে কি উপকৃত হৈছে, মানে হ'ব আৰু এতিয়া নতুনকৈ ধৰ আৰু যিটো আমাৰ তাৰমানে জলসিঞ্চন দিয়াৰ কাৰণে এইটো মানে কি আৰু ছাৰহঁতক মতে মানে আৰু অনুৰোধ কৰিছোঁ আৰু তাৰমানে আৰু তাৰ বহুত মানে আমাৰ হেৰি হ'ব, বহুত মানে পইণ্ট ল'ম ইয়াতে। হয় হয়। আমাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ, আপোনালোক ধন্যবাদ থাকিল। আপুনি খেতি যেনেকৈ কৰি আছে এনেকৈ কণ্টিনিউ কৰি থাকক, নতুন নতুন খেতি কৰক, যাতে আমাৰ নতুন প্ৰজন্ম বেলেগখিনি কৃষকেও আপোনাক চাই অনুপ্ৰাণিত হয়। হয়, ধন্যবাদ।